পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাথো কেইটামান দিন বাকী আৰু সেই সময়তে ব্যস্ত হৈ পৰিছে মিথিলপীসকল আৰু তেওঁলোকৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে সুন্দৰ সুন্দৰ মাটিৰ চাকি এইদৰে আচলতে পৰম্পৰা জীয়াই ৰাখিছে এইসকল মৃথিলপীয়ে এটা কথা ক'ব লাগিব বছৰ বছৰ ধৰি বিভিন্ন যন্ত্ৰপাতি অহাৰ পিছতো বা বিভিন্ন যন্ত্ৰৰে মাটিৰ চাকি নিৰ্মাণ কৰাৰ পাছতো কিন্তু এইসকল শিল্পীয়ে নিজৰ হাতেৰে তৈয়াৰ কৰা মাটিৰ চাকিৰ এক বিশেষ সমাদাৰ আছে যিহেতু বজাৰত যিসকল যিবিলাক মেচিনেৰে নিৰ্মাণ কৰা মাটিৰ চাকি সেই মেচিনেৰে নিৰ্মাণ কৰা মাটিৰ চাকিসমূহৰ আচলতে বজাৰত ইমান সমাদাৰ নাই কিন্তু এটা কথা ক'ব লাগিব এইদৰে আচলতে হাতেৰে নিৰ্মাণ কৰা যিসকল বা তৈয়াৰ কৰা যিবিলাক মাটিৰ চাকি আছে সেই মাটিৰ চাকিসকলৰ বিশেষ সমাদাৰ আছে পঞ্চমুখী চাকিৰ পৰা আৰম্ভ কৰি বিভিন্ন চাকি তৈয়াৰ কৰে বিভিন্ন ৰঙী বিৰঙী চাকি তেওঁলোকে হাতেৰে আচলতে তৈয়াৰ কৰে মোৰ লগত মিথিলপীসকল আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম বাইদেউ কেনেকুৱা দীপাৱলী আহিলে কেনেকুৱা লাগে ভালে লাগে মনটো ফূৰ্তি লাগে পইচা পোৱা যায় একেবাৰে এই কামটো কিমান বছৰ ধৰি কৰি আছে মোৰ বিয়া হৈছে পোন্ধৰ বছৰ ধৰি কৰি আছো হয় আপুনি এদিনত কিমান চাকি তৈয়াৰ কৰে এক হাজাৰ মান পাৰে সৰুটো হয় এইবাৰ দীপাৱলী উপলক্ষে কেনেকুৱা কিমান কেনেকুৱা ডিজাইনৰ চাকি তৈয়াৰ কৰি আপুনি অকলে কিমান চাকি তৈয়াৰ কৰিছে এনে সৰুটো মান 50 মান হ'ব 50 হাজাৰ মান হয় এই চাকিসমূহ ক'ত বিক্ৰী কৰে আপোনালোকে টংলা ডিমাকুচি চৰকাৰৰ পৰা আপোনালোকে কিবা সুবিধা এতিয়ালৈকে পাইছে নাই চৰকাৰৰ পৰা এটা চাক দিছে চাক এনেকুৱা কাৰেণ্টৰ হয় ব্যৱহাৰ নকৰে নেকি নাই সেইটো ব্যৱহাৰ নকৰোঁ নোৱাৰোঁ সেইটোত আজিকালি যে যন্ত্ৰৰে চাকি নিৰ্মাণ কৰে বিভিন্ন মেচিনত চাকি নিৰ্মাণ কৰে সেইবিলাক চাকি বজাৰত চলে নে এইটো চাকি বেছি ভালকৈ চলে এইটোৱে বেছি চলে নচলে মোৰ লগত আৰু এগৰাকী বাইদেউ আছে মই পোনে পোনে তেওঁৰ পৰা মই জানিছোঁ বাইদেউ কেনেকুৱা লাগে দীপাৱলী আহিছে এ মনটো বৰ ফূৰ্তি লাগে ভাল লাগে এই কামটো আপোনালোকে কিমান বছৰ ধৰি কৰি আছে মোৰ বিয়া হ'ল 24 বছৰ মই 24 বছৰ ধৰি কৰি আছোঁ আপুনি এবাৰ কিমান চাকি তৈয়াৰ কৰিব মই 30-35 হাজাৰ হ'ব আৰু কি মোৰ এই চাকিসমূহ আপোনালোকে ক'ত ক'ত বিক্ৰী কৰে টংলা যায় ডিমাকুচি যায় তাৰপিছত উদালগুৰিও যায় এতিয়াতো বহুত কলাইগাঁও অঞ্চলত বা উদালগুৰিত বিভিন্ন যন্ত্ৰপাতি আহিছে চাকি তৈয়াৰ কৰা সেই চাকিসমূহ বেছি বজাৰত বিক্ৰী হয় নে এই চাকিটো এইটোৱে বেছি হয় সেই চাকিটো কিয় বিক্ৰী নহয় সেইটো মানে ৱেটটোও বেছি তাৰপিছত দামটোও অলপ বেছি মিচিঙৰ হেৰিটো বহুতেই কিনিব নোৱাৰে আৰু তেলটো কম ধৰে তেল কম ধৰে এইটো চাকি মানে বেছি ভাল হয় এইটো ভাল এইটো বেছি এইটো পচন্দ এইটো পচন্দ কৰে সেইটো সৰু যে দীপাৱলী শেষ হোৱাৰ পিছত পইচা কিমানমান পাব পইচা খৰিৰ পইচা দিব লাগিব দুধৰ পইচা দিব লাগিব আৰু কেঁচাও কিনো মানুহৰ পৰা আমি তেওঁলোক মাটিটো আপোনালোকে ক'ৰ পৰা বৰবাগানৰ পৰা দি যায় মাটিৰ ঠেলাটো দি যায় ঠেলা মাটিৰ দাম কিমান হয় 300 টকা আপোনালোকৰ ইয়াতে এই যিবিলাক মাটি আছে এই মাটিবিলাক নহয় নেকি নাই নহয় এইবিলাক কি মাটি বুলি কয় এইটো আঠা মাটি কয় আঠালি মাটি দীপাৱলী আহিলে খুব ভাল লাগে ভাল লাগে এটা কথা ক'ব লাগিব যে এইসকল শিল্পীয়ে আচলতে বছৰ বছৰ ধৰি তেওঁলোকৰ যি মৃৎশিল্পৰ লগত তেওঁ জড়িত আচলতে অকল তেওঁলোকে দীপাৱলী আহিলে বা যিকোনো পূজা উৎসৱৰ কাৰণে চাকিয়েই অকল তেওঁলোকে তৈয়াৰ কৰে কিন্তু তেওঁলোকে আচলতে চৰকাৰৰ পৰা যি সুবিধা পাব লাগে আজিলৈকে আচলতে এই মৃৎশিল্পীসকল কলাইগাঁও বা ওদালগুৰি বুলিয়ে নহয় বিভিন্ন স্থানৰ মৃৎশিল্পীসকলে এতিয়ালৈকে কোনো চৰকাৰৰ পৰা কোনো ধৰণৰ সুবিধা পোৱা নাই তথাপিও কিন্তু পৰম্পৰা জীয়াই ৰাখি তেওঁলোকে তিনিটা সৰু চাকি ডাঙৰ চাকি বা পঞ্চমুখী চাকিৰ পৰা আৰম্ভ কৰি তৈয়াৰ কৰে বিভিন্ন চাকি তেওঁলোকে তৈয়াৰ কৰে এটা কথা ক'ব লাগিব যে এই যিটো সময়ত নেকি মেচিনে ভৰি পৰিছে বা যন্ত্ৰপাতিৰে ভৰি পৰিছে চাকি তৈয়াৰ কৰা যন্ত্ৰপাতিৰে ভৰি পৰিছে তাৰপিছতো কিন্তু তেওঁলোকে তেওঁলোকৰ পৰম্পৰা তেওঁলোকে এৰি দিয়া নাই তেওঁলোকে পৰম্পৰা জীয়াই ৰাখিছে আৰু এইদৰেই আচলতে ওদালগুৰি জিলাৰ মৃৎশিল্পীসকল দীপাৱলীৰ বাবে ব্যস্ত হোৱা পৰিলক্ষিত হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ